ইয়াত কি লিখিছে জানা সখা? কি লিখিছে সখা? আহা ভাই আগ্রহেরে আসু বাদশাই কুন্দিরার রাজকন্যাজি তোমার ভাগ্যতে মোর ভাগ্যতে ইয়াকে কয় সখা ভাগ্য যাৰ পথত বৃহস্পতি পুৰ সখা সেই পথত নবয় গুণ বহু ৰজা মহাৰজা ৰূপ মনোহৰ কৰি যাব স্বয়ম্বৰলৈ মই কিন্তু যাম সখা বৰ বেখাজি নিশ্চয় নিশ্চয় সখা ভুবন মোহন মোৰে ৰূপৰ বলতে লভিম বিনা স্বপ্নে মই ৰুক্মিণী ৰতন সখা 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 নলবা নলবা হেই কৃষ্ণৰ নাম অতি নিচেই গোৱাল কৃষ্ণ কিবা দৰে হলহি ৰাজতন্ত্ৰধাৰী সকলো সম্ভৱ সখা ভাগ্যৰ বলত সকলো সম্ভৱ ভাগ্যৰ বলত দুদিনতে সখা পূৰ্বৰ স্মৃতি পাহৰি কিবা দৰে হবহি ৰাজতন্ত্ৰচাৰী গোপিনীৰ বস্ত চুৰি কলিয়া কৃষ্ণ চাও বাৰু কোনে ৰক্ষা কৰে আজি সেদিন আজি শিশু পালৰি হাতৰ পৰা কৃষ্ণ মাৰ্জনা কৰিবা সখা ভুল হল মোৰ উত্তেজিত হল মই কৃষ্ণৰ নামতে সকলো পাহৰি পেলাইছিলো মহাভাৰত সখা মহাভাৰত পাও যদি ভাগ্যৰ বলতে ৰুক্মিণী ৰথন কেৱলৰ ফল হব ৰাখিম মই বুকুত সোমাই করুণা সাৱধান সখা সাৱধান তুকাৰীৰ পৰা কৃষ্ণৰ নাম জোকাৰি এইফালে আহিব লাগিছে স্বয়ং কুপতীয়া নাৰদ মুনি সাৱধান করুণা জয় হোক প্রণাম দেবরেখি কিবা হেতু অসম্বিতে এই দাখলৈ পৰিল মনতে বৎস শিশুপাল দেবরেখি বহুদিন দেখা নাই তোমাক এইভাবে এবাৰ চাওঁ বুলি আহিলো বাৰু কোৱাচোন আছানে কুশলে শ্ৰী চৰণৰে
আর খিবাত লই আসুদা কুখলে তোমার বর খবরে কপালতে লেখা সে যারে কেবা হব পারে দেব রেখে অমঙ্গল তার তুমি বৎস এই পৃথিবীর নন্দন কাননৰ খায় রূপে গুণে ভূমিষ্ঠ বচনৰে এই মৰতৰ মানুহক ৰাখিছা ভুলাই তাধিক সেদিৰ অধীশ্বৰে যথাৰ্থতে এই পৃথিৱীৰ পাৰি যাহা তুমি মুনিবৰ সৰ্বহাস্ত বেকাৰত আপুনি নহয় আপোনাৰ মুখৰে বাণী মিছা অমৃতৰ দৰে নাৰায়ণ ও বোলো ঠিক হে গুণীয়েহে গুণীৰ মূল বুজে আৰু সাপেহে সাপৰ ঠেং দেখে সখা মুনিবৰ নবৈশ্য আমাৰ তুমি বৎস মোৰ অধিকে প্ৰিয়জন সখা আজিতো তাত কিবা সন্দেহৰ থল নাই নাই যদি শুনা নালাগে কৰিব তুমি বিদৰ্ভ ভ্ৰমণ কিন্তু কিন্তু কিয় দেব রেখে কোনদিনা ৰাজ উদ্যানত ফুলি আছে জীৱাহী কুসুম নোপোৱা কদাপি তুমি লিখা নাই তোমাৰ ভাগ্যতে নাৰায়ণ চেষ্টাৰ খাদ্য জানো কিবা আছে দেব রেখে আছে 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 এয়াই হ'ল কৰ্ম ফল মই দিব্য দৃষ্টিৰ পৰা জানিব পাৰিছো ৰুক্মিণীৰ জন্ম হ'ল শ্ৰীকৃষ্ণৰ বাবে সিংহিণীয়ে যিদৰে লয় সিংহৰ পাকিস্তান সেইদৰে ৰুক্মিণী সিংহিণীয়ে লয় নৰসিংহ কৃষ্ণৰ পাকিস্তান অসম্ভৱ তেনে কথা দেখি জয় লক্ষ্মী এই ৰুক্মিণী নিধি মোৰ বুকুৰ ৰতনী তেনে হলেও ৰুক্মিণী মোৰ হবই লাগিব দেব ৰেখি ইমানেই ইচ্ছা যদি অৱশ্যে যাব পাৰিবা কিন্তু ৰাজন ফল হলে একোকে নাপাবা অৰ্থত মই ভাগাতি পাবা অপান দেব ৰেখি আপুনি সকলো জানে ৰুক্মিণী নিধি মোৰ হবই লাগিব প্ৰয়োজন হলে জীৱন মই কৰি দিম বনে তেন্তে আৰু মোৰ ক'বলৈ একোৱেই নাই দেব ৰেখি নকৰিব তাতে অলপ সন্দেহ নাৰায়ণ বলবন্ত জৰাখণ্ড আৰু আছে যত মানে পৃথিৱীতে নৰপতিগণে সকলোতে থিয় দিব মোৰেই পক্ষতে মূৰ্খ শিশুপাল সামান্য নহয় সেই গোৱাল সন্তান নিষ্পত্তি নৰাধম তই কি বুজিবি তই কৃষ্ণৰ বহিমা এই মহাশক্তি কি নামাতিবি তই অইখানে ঘটিব বধন দেব ৰেখি শিশুপাল কিবা চিন্তা কৰিছা কিবা হেতু ভয় হিংগাৰী সন্তান ভয় কিবা হেতু ভয় হেই বিয়াল কৃষ্ণলৈ নিৰ্বোধ শিশুপাল অতিকে অক্ষান্ত যাওঁ মই আৰু যোৱাৰ আগত কৈ যাওঁ যদিহে পিছত তই নিজৰ কল্যাণ সেই স্বয়ংভৰ সভালৈ নাযাবি তই নহয় দেব ৰেখি ৰুক্মিণী ধনমৰি ৰুক্মিণী জ্ঞানী প্ৰয়োজন হলে মই মোৰ জীৱনী কৰি দিম পানী বিদাৰিম পৰ্বতৰে বুকু ভেদ কৰিম সাগৰ পক্ষাদি উতাৰি আনিম মই ৰুক্মিণী ৰতনে নকৰ আপত্তি দিলো অনুমতি ফলাফল
ফলদাতা বিভোৰ হাতত ভজৰে ভজৰে হরি নাম লো কৃষ্ণ নাম লো ভবানী পার হে ভবানী পার অখা মহাভাৰত কিবা কোৱা তুমি নকলেও নোৱাৰো ফটা মুখ কলেও লাগে আকৌ ভকতৰ দুখ এই কুপতীয়া নাৰদ মুনিটো দেখিছো পেটে পেটে সেই গৰখীয়া ল'ৰা কৃষ্ণৰ ফালে আমাৰ চেদিৰাজক ভঙাই গোৱালৰ ল'ৰা সেই কৃষ্ণলে বাট মুকলি কৰিবলৈ যায় মুখত আকৌ অমৃত পেটত আকৌ গৰল পিছে সখা ময়ো আকৌ দিলো নহয় জোকৰ মুখতে চোন পিছে সখা আমি আৰু ইয়াত পলম কৰি লাভ নাই আমি আগবাঢ়িবহে লাগে সখা নিশ্চয় সখা ৰুক্মিণী ৰুক্মিণী থাকোঁতেই চেদিৰাজ কপালে কিবা দৰে নিব পাৰে তোমাক গোৱাল কৃষ্ণই ৰুক্মিণী তুমি মোৰে শুভস্য শীঘ্ৰম মূৰ্খ শিশুপাল ৰুক্মিণী মোৰ চলে বলে বাৰু মই নোৱাৰো কিন্তু কৌশলেৰে হলেও ৰুক্মিণীৰ ৰত্ন মই লাভ কৰিবই লাগিব